খুড়া আমারই আছে নি। আর তুমি আমার বৰুৱা বিদেং নয় জানো? আচ্ছা আচ্ছা, হ্যাঁ হ্যাঁ হ্যাঁ, অঁ অঁ ঠিক আছে ঠিক আছে। বাবা বা ওলাই আছোন, তোৰ লগতো আহিছে, বহা বহা। বাকী ডেকা ল'ৰা খবৰ খাতি ভালনে? খবৰ খাতি ভাল খুড়া, খবৰ খাতি ভাল। পিছে পৰহি আমাৰ এডভান্স মেথছৰ পেপাৰ এখন দিলে, মই ছবিছে পালোঁ বুজিছেনে? একমাহ এটা ক'তনো গুচি গ'ল জানো? পৰহি তোমালোকৰ এডভান্স মেথছৰ পেপাৰ দিলে? অঁ, সি আপোনাক কোৱা নাই নেকি? পাহৰি গ'ল চাগে। পিছে তাৰ এবাৰ ভাল হৈছে দেই, যোৱাবাৰ সি 6 পাইছে, এইবাৰ 7 পাইছে। নাই নাই নাই, টিচাৰজনীও কৈছে তোমাৰ বোলে থাৰ্ড ইউনিট টেষ্টতকৈ বহুত ইম্প্ৰুভ হৈছে। সেয়াই আৰু। মই কোৱা নাই নহয় কথাটো। অই সমুদ্ৰ, আহিলি? অই বাবা, তোৰ কিন্তু এডভান্স মেথছৰ বেপাৰ দিলে তই মোক কোৱা নাই যে কথাটো। তই খুৰাক কোৱা নাই নি? নাই কোৱাটো। পাপা মই মানে শ্লাইডকৈ পাহৰি গ'লোঁ। তেন্তে পেৰেণ্টছৰ ছিগনেচাৰটো তই ক'ৰ পৰা কৰিলি? এই ৰাউনিদা, ল'ৰাক জালি ধৰি মাৰিবলৈ আহিছে, আজি আন্ধাৰ বহীত মাৰিছ, কাইলৈ বেংকৰ চেকত মাৰিব, পৰহিলৈ হেৰিত মাৰিব, এইবাৰ মোৰ ঘৰ সম্পত্তি কাকতত মাৰিব, সেইকাৰণে ডাঙৰ দীঘল কৈছোঁ আৰু। হ'ব পাপা, মই শ্লাইডকৈ পাহৰি গ'লোঁ আৰু। পাহৰি গ'লোঁ? বয়া বয়া বয়া, কাইলৈ পৰহিলৈ ছোৱালী পলুৱাই আনিবি বিয়া কৰাই, তাৰপিছত কবি বাবা শ্লাইডকৈ পাহৰি গ'লোঁ। সুন্দৰ, বিয়াৰ পৰা মনত পৰিলে দেই, পম্পী কি খবৰ? বহুত দিন হ'ল তাইক দেখা নাই। খুব নলে গ'লে লগা বন্ধু তাহাঁতি। ঐ, কালি যে তই পম্পীৰ লগত ষ্টেটাছ দিছিলি, ক'ত গৈছিলি? বৰ ধুনীয়া জেগা কিন্তু দেই, মই মানে মাহঁতৰ লগত যাব লাগিব। ক'ত আছিলে বাৰু? কালি ই মোকটোতো গোটেই দিনটো এক্সট্ৰা ক্লাছ কৰি আছোঁ বুলি কৈছিলে, সেইখনকে এক্সট্ৰা ক্লাছ কৰিছ? দ্ৰধামুখ, এই আজি পাবজি নেখেলোঁ দেই, লগ পাইছোঁ যেতিয়া এছাইনমেণ্টকেইটাকে কৰোঁ, নে কি কয় খুৰা? অই মানে তোমাক গেম খেলিবলৈ মাতিছিলে? নাই নাই খুৰা, পঢ়া শুনাটো কৰি লওঁ আজি, খেলা ধূলাটো হৈয়ে থাকিব। তই পাপা ঘৰতে পম্পী চমুখা নকবি আকৌ? মুখৰ পৰা ওলাই গ'ল আৰু। আৰু চা ভাই, তোক মই আগতেও কৈছোঁ, এইবিলাক ফেমিলি মেটাৰ্ছত মোক মাজত নোসোমাবি। মোবাইল উলিয়া, লিভি কেইখন মাৰি লওঁ আকৌ, আহ পটককে ৱাইফাই পাছৱৰ্ডটো দে। ল'ৰাটো কিনো হ'ব জানো ভৱিষ্যতটো? ৰবে একেবাৰে লাভ নাই ন? নহয় পাপা, আমি মানে এই এইমাত্ৰ খেলিব। হে, কষ্ট কৰ আৰু ফল দিছে আকৌ ফুচলিবে। হে, কি চাই আছ? ৰিভাইভ দে। তেনেকৈ মই ফুচি গ'লোঁ আৰু সি বাচিও গ'ল। সি সৰু পাই তেনেকুৱা মানুহটো, একদম সাত ঘাটৰ চেঙেলি, তাক মই চিনি পাওঁ নহয়, তাক একদম পিটি পিটি লেংটা কৰি দিব লাগে, চুগলি বাজি খালি তাৰ। এবাৰ মোৰ লগত সেই স্কুলত লাগি লৈছিল নহয়, আমাৰ মাক গৈ পেলাই যি টি লগাই আছিলে। মই এনেই মানুহটো ইমান এগ্ৰেছিভ নহয়, কিন্তু সেইদিনা নেজানো কি হ'ল, এনেকুৱা খং উঠিলে ন, এনেকুৱা এটা পিঠিত ভুকু মাৰিছোঁ, নাৰ্ভ ছিঙি গৈছে তাৰ, একদম ভাৰ্টিবল বেকা হৈ গৈছে। সুধিবচোন বেদক চিনি পাইনে নাই। ফিটটো নিলে এইডালে, মেইন কথাটো হ'ল যে মোৰ পম্পীৰ লগত যাব লাগে ডেটত, আৰু মোৰ হাতত পইচা নাই, এতিয়া বাপেকনো কি বুলি পইচা লওক সোধোঁ? তোৰ পইচা নাই নেকি? আৰে তই ইনজয় এপটো ডাউনলোড কৰ আকৌ। আৰে চাহা, এতিয়া হৈছে গেমিঙৰ টাইম, কিন্তু এতিয়া এশটা গেম খেলিবৰ কাৰণে এশটা এপ ডাউনলোড কৰিব নোৱাৰোঁ, সেইটো কাৰণে এটা এপ ইনজয়টোৱে কাফি। কাৰণ ইয়াত আছে নাইফ আপ, চিপ বেটেল, ক্ৰিকেটৰ নিচিনা এশটাতকৈ অধিক গেম, যেনেকুৱা স্কিল তেনেকুৱা গেম। চ' ইয়াত খেল
আৰু লাখ টকালৈকে কেছ ৰিৱাৰ্ড জিক আৰু উইড্ৰ কৰিবৰ কাৰণেও ইজি ইউ পি আই পে'টিএম বেংক একাউণ্টৰ থ্ৰুদি তই ইয়াত উইড্ৰ কৰিব পাৰিবি আৰু উইনজ' ৱৰ্ল্ড ৱাৰত তই নিজৰ টীমটো বেলেগৰ সৈতে কম্পিট কৰা পেলাই জিকাব পাৰিবি আৰু ইয়াত হৰাৰো ভয় নাই ন হাৰিলেও তই লাখ টকালৈকে কেছ ৰিৱাৰ্ড জিকিব পাৰিবি আৰু তই উইনজ' ষ্টোৰত গৈ পেলাই শ্বপিঙো কৰিব পাৰিবি এছ পাল্ট মাইনক্ৰাফ্ট এনেকুৱা ধৰণৰ গেমছৰ কাৰেঞ্চিবোৰ ইয়াত কম দামতে পাব পাৰিবি আৰু লগতে ডমিনোজ মিন্ত্ৰা হটষ্টাৰৰ নিচিনা ডাঙৰ ডাঙৰ ব্ৰেণ্ডৰ ডিছকাউণ্ট কুপন পাবি ইজিলি বুজিলি সেইটো কাৰণে তই এতিয়া ডাউনলোড কৰ মই সেই লিংকটো ডেছক্ৰিপশ্যনত দি দিছোঁ আৰু আপোনালোকেও কৰিব লিংকটো ডেছক্ৰিপশ্যনত দিয়া আছে অনিতা এইবাৰ কি কৰিলোঁ ফটোৱা লগ কেলৈ ক'লি তই সেইদিনা মই তেনেকৈ ফচাব লাগে নি আরে তুই বুঝ ভাই মই ফসি গলে তো তোর দিগদার হয়ে যাব না হেডনা বল নহয় তো খুব আমি ফসাইছো আচ্ছা ঠিক আছে ভাই মই কানত ধৰিছো আজি পা মই তোক নফসাও ও ইয়া চিকেন না খাবি ওই ডেটা এটো আছে আপনার মানে ঘুরে কোন হয় ও তোর এই বুড়া এই রাস্তাত ইনেও নাহে এই ভর দুপুরি এখন হুম তই হুপ মার হুম হব আরে সেয়াই জীৱন জ্বলি জ্বলি দুসোপাল মাৰিলোঁ নহ'লে আকৌ বুঢ়াই দেখিলে ক'ব ফোনটো ট্ৰিগাৰটো ধৰিলি ন নহয় পাপা মই কি আছে নহয় মানে খুৰা এইবিলাক চিগেট টিগেটৰ গোন্ধ পালে মোৰ মানে একদম সহ্য নহয় বুজিছেনে কিছুমানে খায় মই কিন্তু একদম নোৱাৰোঁ এই মোৰ লগৰ এটা আছিলে গম পাইনে মুকে মুকেশ বুলি সি মানে হ'ব তই ঘৰলৈ আহ কথা কেইটামান আকৌ ফচিলো বে কি তই ল'ৰাটোক গ'লেও মানত হ'ব তেনে গ'লি তোক কি নিদিয়াকৈ আছোঁ মই তোৰ কাৰণে ৰাতিক দিন কৰি দিনক ৰাতি কৰি কষ্ট কৰি পেলাই পইচাকেইটা গটোঁ সেইদিনাখন বিচাৰোঁতে মই তোক অজিত দাসৰ চোলাটো কিনি দিছোঁ অজিত দাস নহয় এডি দাস পইচাকেইটা কাৰ কৈছে শুনটো তাৰ বিনিময়ত তই মোক দিছ কি পঢ়া সময়ত গেম খেল চিগাৰেট খাওঁ কেপি খাওঁ টিউশ্যনৰ নামত ছোৱালীৰ লগত ঘূৰি ফুৰ কাইলৈ পৰহিলৈ থাকে ড্ৰাগছ ল'বি কি নে ল'বে বাৰু ঐ একেলগে বৰুৱা বিদেশক চাচোন আৰে সিয়ে তুমি ন কে আৰে চব কাম কৰে সি আৰু ফচোঁ মই ৰ'ব ৰ'ব তুমি তুমি বিশ্বাস কৰা ন এই মাত্ৰ ফোন এটা কৰোঁ আৰু তুমি তাৰ কথাবোৰ শুনবা ৰ'বা তুমি গম পাবা লোৱা লাষ্ট স্পিকাৰ দিয়া অঁ হেল্ল' ঐ সমুদ্ৰ আজি পৰীক্ষা শেষ যেতিয়া পাৰ্টি এটা কৰোঁ নে কি মোৰ এতিয়া পাৰ্টি চাৰ্টি কৰিবলৈ একদম মন নাই মই এতিয়া কেৰিয়াৰ ধান্দা দিছোঁ আৰু সেইকাৰণে মই পঢ়াত লাগিছোঁ এই হ'ব আজি কৰোৱা আজি মানে ঘৰত দেউতাও নাই মালটোকে হ'ব নে কি তোৰ নিচিনা কি ফটোৱা পাইছ নেকি মোক মই আজিলৈকে মদ চুইও পোৱা নাই আৰু ভৱিষ্যতেও নুচুওঁ এইবিলাক ফটোৱা কাম কৰিবলৈ মোক ফোন নকৰিবি বাই আজি চাগে তাক খাবলৈ মন নাই ক'ৰবাত থাকি সি খাই আছে নিজেতো বৰবাদ হ'লিয়ে এই দেৱতাহীন ল'ৰাটোকো বৰবাদ কৰিব খুজিছ দেখিছা নহয় পম্পী মই তোমাক আগৰ পৰাই পাণ্ডুৰ লগত কথা পাতিবলৈ হাক দিওঁ সি মোক মদ খাব লগ ধৰিছে মানে মদ আৰু মোৰ মানে কৰোণাৰ আগৰ পৰাই ছ'চিয়েল ডিষ্টেন্সিং চলি আছে পাণ্ডু সঁচাকৈ বেয়া ল'ৰা ন আৰু পিছে এগালমানটো খালাই আৰু কিবা খাওঁগৈ বোলা আচ্ছা মই সেইদিনা তোমাক দেখিছোঁ ক'ত দেখিছিলা তুমি আৰু পাণ্ডু গোৱালিত ঘূৰি ফুৰিছা মইতো যোৰহাটত নাছিলোঁ কালি আহিছোঁহে
তেতিয়াহ'লে বেলেগ কোনোবা চাই একদম ফটুৱা ল'ৰা তাৰ লগত নাথাকিবা Hey guys, thank you for watching the video. Iman dur like sale jetia like, share aru comment kori dibo. Baki apunar jodi pandoris nake pompik jetot ni bole koman paisa natoni hoise. Tente Windows tu download korok. Game khelat tu bhal no. Game khelok, paisa jikok, easy withdrawal aru tar bisot ejoni pompik ne dujoni pompik ne to apunar kotha. Baki link tu description ot ase noba apuni play store pa download korbo pare. Baki ako lok pam. Thank you. Bye bye. Pahori gose. I'm going to go to the house.